টেম্পাৰো আহিছে, চাইকেলো এইফালে আহিছিলে নিজৰ চাইডত। তারপরা কেনেকে উমালে জানো, আমি এইটো দেখা নাই। তারপর মানুষটা ডেড, পিছফালৰ পৰা খুনি আহি দিলে, জানো কেনেকে কোন দিয়ালে জানো, আমি না জানো। সাইকেল আহিছে, আগত বহা ছোৱালীটো আগত বহিছিলে, পিছত এই লৰাটোক বহাইছিলে। মানে এইটো আগৰটোৱে এনেকে কি কৰি পিনি এনেকে হল জানো। ককাকে একো নহলে আৰু লৰাটো একো নহলে ছোৱালীটো এনেকে ঘটনা চাইকেলত আহি। চাইকেলত বোলে দুটা নাতিটোক লৈ আহিছিলে ন, তাতে মানে জাম্পাৰে মাৰি দিলে। এতিয়া সেই এনেকে মই গম পাওঁ, চাইকেলত আহি আছিল ককা লগত, ককা লগত নাতি দুটাক লৈ আহিছিলে ন, তাতে জাম্পাৰে মাৰি দিলে। দুবছৰীয়া বুলি কৈছে। টেম্পাৰো আহিছে, চাইকেলো এইফালে আহিছিলে নিজৰ চাইডত। তারপরা কেনেকে উমালে জানো, আমি এইটো দেখা নাই। তারপর মানুষটো ডেড, পিছফালৰ পৰা খুনি আহি দিলে, জানো কেনেকে কোন দিয়ালে জানো, আমি না জানো। সাইকেলত আহিছে, আগত বহা ছোৱালীটো আগত বহিছিলে, পিছত এই লৰাটোক বহাইছিলে। মানে এইটো আগৰটোৱে এনেকে কি কৰি পিনি এনেকে হল জানো। ককাকে একো নহলে আৰু লৰাটো একো নহলে ছোৱালীটো এনেকে ঘটনা চাইকেলত আহি। ৰিম্পী টাইট ৰিম্পী টাইট আছিলে চাইকেলত বোলে দুটা নাতিটোক লৈ আহিছিলে ন, তাতে মানে জাম্পাৰে মাৰি দিলে। এতিয়া সেই এনেকে মই গম পাওঁ, চাইকেলত আহি আছিল ককা লগত, ককা লগত নাতি দুটাক লৈ আহিছিলে ন, তাতে জাম্পাৰে মাৰি দিলে। দুবছৰীয়া বুলি কৈছে। চলাই